Hello friends, good morning. Welcome to my channel Laluk Blogger. আজি আপোনালোকৰ ওচৰত মই এটা ব্ৰেকফাষ্ট আনিছো যেটো সুইট ব্ৰেকফাষ্ট আৰু এই ব্ৰেকফাষ্টটো আপোনালোকে ঘৰতে সহজে বনাব পাৰিব আৰু এই ব্ৰেকফাষ্টটো বনাম মই ব্ৰেডৰ হৈতে আৰু এই ব্ৰেকফাষ্টটো আপোনালোকে 6 to 8 মান্থছলৈকে ষ্ট'ৰ কৰি ৰাখিব পাৰিব আহকচোন আমি এই ভিডিঅ'টো চাওঁ প্ৰথমতে আমি ব্ৰেডখিনি পিচ কৰি লৈছো আৰু ইয়াত লৈছো চেনি ইলাচি পাউডাৰ আৰু তেল আমি ব্ৰেডখিনি এই তেলত ফ্ৰাই কৰি লম ইয়া পেন গৰম হৈ গৈছে আৰু ইয়াত এতিয়া মই তেল দিম আৰু তেলখিনি মই অলপ গৰম হ'বলৈ দিম গৰম হৈছে আৰু ইয়াত মই ব্ৰেডখিনি ভাজি লম খিনি ফ্ৰাই কৰা হৈ গ'ল এয়া ৰঙা হৈ গৈছে আৰু এইখিনি মই এতিয়া কাঢ়ি লম এটা বাউলত জিৰা বনাই লম ইয়াত কেৰাহীত অলপ পানী দিছো আৰু ইয়াত মই এতিয়া চেনি দি দিম আৰু দি দিম মই ইলাচি পাউডাৰ আৰু এতিয়া মই এই ভাজি থোৱা ব্ৰেডখিনি ইয়াত মই ঢালি দিম আৰু এইখিনি মই এতিয়া ভালকে মিক্স কৰি লম ইয়া হৈ গ'ল এতিয়া আৰু এইখিনি মই এতিয়া এখন ট্ৰেত কাঢ়ি লম ইয়া হৈ গ'ল ব্ৰেডৰ খুৰমা আৰু মই এতিয়া সাৰ্ভিং ডিশত সাৰ্ভ কৰি দিছো আৰু এয়া আপোনালোকে চাহৰ লগত ৰাতিপুৱা হওক আবেলি হওক